কত পালে ইমান ধন সুমিক লগ পাই এবাৰ খুদি সোৱাৰ মন ডিব্ৰুগড় সদৰ থানাৰ লকআপৰ আলহী হোৱা সুমি আৰু তাৰ্কিকক কাখৰ পৰা সাবলৈ ডিব্ৰুগড় সদৰ থানালৈ আহিল কেবাজনো লোক তাক চাব কাৰণে বদমাইছো ৰাজ্যৰ টকা খাইছে তাক চাব আহিছো বদমাইছো 15 কোটি টকীয়া ডেষ্টিনেশ্যন ৱেডিং পতা দম্পতি এতিয়া থাকিব লগা হৈছে লকআপত এচি ৰুমৰ লাখ টকীয়া হুকুমল বিচনাত হোৱা চেলিব্ৰিটি দম্পতিয়ে নিশা যাপন কৰিব লগা হৈছে লকআপৰ মজিয়াত শুব লগা হৈছে চুৰ ডকাবাজে হোৱা কম্বলত লকআপ সংলগ্ন শৌচাগাৰৰ দুৰ্গন্ধৰ কথা ক'বই নালাগে এনে অৱস্থাত চেলিব্ৰিটি দম্পতীক চোৱাৰ হেঁপাহ ডিব্ৰুগড়ৰ এই লোকজনৰ লুণ্ঠনৰ অভিযোগত গ্ৰেপ্তাৰ হোৱা সুমি আৰু তাৰ্কিকক কঠোৰ শাস্তি বিহাৰ আহ্বান এই লোকজনৰ ৰাজ্যৰ শীৰ্ষ আৰক্ষী বিষয়াই গিজ গিজাই থকা ডিব্ৰুগড় সদৰ থানালৈ এতিয়া ঘনে ঘনে সোঁত পৰিছে এনে বহুজনৰ ডিব্ৰুগড়ৰ পৰা জেছিম আহমেদৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ ক'ত পালে ইমান ধন সুমিক লগ পাই এবাৰ সুধি চোৱাৰ মন ডিব্ৰুগড় সদৰ থানাৰ লকআপৰ আলহী হোৱা সুমি আৰু তাৰ্কিকক কাষৰ পৰা চাবলৈ ডিব্ৰুগড় সদৰ থানালৈ আহিল কেইবাজনো লোক লকআপত এচি ৰুমৰ লাখ টকীয়া হুকুমল বিচনাত হোৱা চেলিব্ৰিটি দম্পতীয়ে নিশা যাপন কৰিব লগা হৈছে লকআপৰ মজিয়াত শুব লগা হৈছে চুৰ ডকাবাজে হোৱা কম্বলত লকআপ সংলগ্ন শৌচাগাৰৰ দুৰ্গন্ধৰ কথা ক'বই নালাগে এনে অৱস্থাত চেলিব্ৰিটি দম্পতীক চোৱাৰ হেঁপাহ ডিব্ৰুগড়ৰ এই লোকজনৰ বাইশ কোটি টকা লুণ্ঠনৰ অভিযোগত গ্ৰেপ্তাৰ হোৱা সুমি আৰু তাৰ্কিকক কঠোৰ শাস্তি বিহাৰ আহ্বান এই লোকজনৰ ৰাজ্যৰ শীৰ্ষ আৰক্ষী বিষয়াই গিজ গিজাই থকা ডিব্ৰুগড় সদৰ থানালৈ এতিয়া ঘনে ঘনে সোঁত পৰিছে এনে বহুজনৰ ডিব্ৰুগড়ৰ পৰা জেছিম আহমেদৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ